2020 তেনেহলে কৰোণা, ঘৰপে ৰহণা, অনলাইন ক্লাছ কৰোণা এনেধৰণে গলগে। কিন্তু এই 2020তে আপোনালোকৰ নিচিনা মই টেলেণ্টেড আৰু ক্ৰিয়েটিভ ৰিচাইক্লিং আৰ্মিৰ ফেমিলি এটা পালোঁ। তেনেহলে আপোনালোকক সেইবাবে অশেষ ধন্যবাদ। মই ইণ্ট্ৰটো দি লওঁ। নমস্কাৰ দৰ্শকসকল, মই বিকিৰণ বৰুৱাই আপোনালোকক ৰিচাইক্লিং আৰ্মিৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিম আমি কেনেদৰে দিয়া চেলাই বাকচৰ পৰা এটা সুন্দৰ ক্ৰাফ্ট প্ৰস্তুত কৰিব পাৰোঁ। তেনেহ'লে দেৰি নকৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। লেটছ ৰিচাইকেল। আশা কৰোঁ তেনেহ'লে ভিডিঅ'টো ভাল পালে। যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। লগতে নিউ ইয়েৰ গিফ্ট বুলি আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক আৰু নিজৰ ফেমিলি মেম্বাৰক ছাবস্ক্ৰাইব কৰক। তেনেহ'লে আকৌ ইটো সোমবাৰে লগ পোৱাৰ আশাৰে বি ক্ৰিয়েটিভ, ষ্টে ক্ৰিয়েটিভ, জয় অসম। ধন্যবাদ।